অনিচুকৈ দৰঙৰ পদুমপুখুৰী হাইস্কুলত আছে ছাত্ৰৰ মাজত যে মাৰপিটৰ ঘটনা সংঘটিত হৈছে, এই ঘটনা সংঘটিত হোৱাৰ পিছতে ইতিমধ্যে এজন ছাত্ৰৰ মৃত্যু হৈছে। ভৱেশ ডেকা নামৰ ছাত্ৰগৰাকীৰ মৃত্যু হৈছে। আমি দেখুৱাইছোঁ এয়া মঙলে অসামৰিক চিকিৎসালয়ৰ পিতৃ দেখুৱাইছোঁ। ছাত্ৰজনৰ নাম ভৱেশ ডেকা আৰু নৱম শ্ৰেণীৰ ছাত্ৰ আচলতে ভৱেশ ডেকা আৰু বন্ধুৰ মাজত মাৰপিট হৈছিল। আৰু তাৰপিছতে পিতৃ আচলতে এতিয়া মই তাত স্কুলত কি হ'ল মই সবিশেষ গম নাপাওঁ নাপাওঁ যদিও তাত কেনেকৈ কি হ'ল তাৰে এটা উচিত তদন্ত আৰু ন্যায় পালে সুখী হ'ম নিশ্চয়। কিমানজন বন্ধু মই সেইটো সবিশেষ মই নাজানো। মই যিহেতু মই 6টা বজাতে মই মঙলতে আহিছিলোঁ, ইয়াতে এই খবৰটো পালোঁ। চাৰিজনৰ নাম কৈছে, চাৰিজনৰ নাম কৈছে, এটা ধনমণি ডেকা আৰু যিকেইটাৰ নাম মোৰ মনত নাই। আগতে কিবা যোৱাকালিও তাক বোলে ৰবিবাৰে বন্ধ আছিল, পিছবেলা পুখুৰীৰ পাৰালৈকে ওলাই আহোঁতে সিহঁতে যাই পেলাই বোলে তাক বুকত ধৰিছে মাৰিছে, মাৰি পেলাই কৈছে সেইটো শেষ কৰি দিম মানে বুলি। আজি স্কুলত কালি মই ৰাতি ঘৰত কথাখিনি কৈছে, মই তাক কৈছোঁ মই স্কুলত যাম, মানুহ চলিকেইটাৰ নাম আনি মাক দেউতাকৰ ঘৰত যাই কম নে বাবু এনে বুলি কওঁতে কৈছে আজি ক'বা নালাগে পৰীক্ষা ভাঙাৰ পিছত কবি। এতিয়া মই স্কুলত যাওঁ তো তাক সুধিছোঁ বাবু মই স্কুলত যাম না আজি, সি কৈছে নাংগেই যাবা এনে বুলি। তাৰপিছতে সেয়া তাক স্কুলত যাই পি আগুৰি আগুৰি মাৰিছে, তাক চোলা তোলা ছিঙি দিছে, মুখত ঘুচিছে, গুৰত ঘুচিছে, আজি ক'ত ক'বা পাৰিলে আকৌ স্কুলতে মাৰিলো ফেকা কৰি দিলা। মই উঠিছিলোঁ কিবা বোলে তাক চুকৱৈ সেনেকৈ কিবা সেনেকৈ লাগছি ফুবুৰা বুলি কয় বোলে নে সেমাখিনি সি কোৱা কথা। এয়া কালিয়ে তাক পুখুৰী পাৰত কিজানি এটা চাৰিটাই লোক লাগি মাৰিলা হয় নল্লা তাতে আৰু স্কুলত মাৰিলা বিচাৰিব। আপুনি স্কুলৰ কৰ্তৃপক্ষৰ দায়িত্ব আছে, বুঢ়া কৰ্তৃপক্ষৰ দায়িত্ব আছে, কোনো বিচাৰ নাই পদুমপুৰী স্কুলত, একদম চব সদায় গণ্ডগোল তাতে, সদায় গণ্ডগোল তাতে। আচলতে পিতৃয়ে উল্লেখ কৰিছে পোনপটীয়াকৈ যে নাম উল্লেখ কৰিছে ছাত্ৰগৰাকী, সেইগৰাকীমানৰ যিগৰাকী ছাত্ৰে আচলতে যোৱাকালি ভাবুকি দিছিল আৰু ইয়াৰ পিছতে আজি স্কুললৈকে আহিছিল, যিহেতু আজি ৰাতিপুৱা প্ৰায় 7:30 বজাৰ লগে লগে স্কুললৈকে আহিছিল ছাত্ৰজন। আৰু তাৰপিছতেই যি কেইবাগৰাকীও ছাত্ৰই আচলতে নৱম শ্ৰেণীৰ ছাত্ৰই বন্ধুৱে আচলতে সহপাঠীয়ে বুলি ক'ব লাগিব, সহপাঠীয়ে আক্ৰমণ কৰিছিল আৰু আক্ৰমণ কৰাৰ পিছতেই ইতিমধ্যে যি ভৱেশ ডেকা নামৰ যিগৰাকী ছাত্ৰ ইতিমধ্যে মৃত্যু ঘোষণা কৰিছে, মঙলে অসামৰিক চিকিৎসালয়ত মৰ্গত ৰখা হৈছে। এটা চাঞ্চল্যকৰ ঘটনা বুলি ক'ব লাগিব, যি ঘটনাক লৈ জিলাখনতে চাঞ্চল্য বিৰাজ কৰিছে, কাৰণ এই সমগ্ৰ ঘটনা এখন বিদ্যালয়ত সংঘটিত হৈছে। বিদ্যালয়ৰ যি কৰ্তৃপক্ষৰ দায়িত্ব জ্ঞানহীনতাৰ কাৰণে এই ধৰণৰ ঘটনা সংঘটিত হ'বলৈ পাৰে। ছাত্ৰজনক কোঠাৰ ভিতৰত আচলতে কেইবাগৰাকীও ছাত্ৰই আক্ৰমণ কৰি হত্যা কৰিলে, ইতিমধ্যে উল্লেখ কৰিছে যে সমগ্ৰ ঘটনাৰ উচিত তদন্তৰ দাবী কৰিছে পৰিয়ালৰ লোকে। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।